তেতিয়া মই ঠিক এম এ পাছ কৰাৰ লগে লগে কটন কলেজত তেতিয়া খালী পদ আছিলে, যি দুটা পদ খালী আছিলে সেইটো অলপ টেম্পৰীভাৱে, যিটো ৰেগুলেশ্যন 3F বুলি কয়, 3F দুগৰাকী ভদ্ৰলোকক তাত চাকৰি মোকল কৰি থৈছিলে, গতিকে তেতিয়া মই সুবিধা নাপালোঁ। সেইকাৰণে মই এবছৰ বাহিৰত মই আমাৰ অঞ্চল নিজৰ অঞ্চলতে এই ধেমাজি কলেজত, নৰ্থ বেংক কলেজত গিলাপাৰা আৰু ঢকাখালাই কলেজত, এই তিনিখন কলেজত মিলি তিনিখন অলপ অলপ কৰিলোঁ, তিনিখন মিলি পেলাই এবছৰমান মই বাহিৰত কটালোঁ। তাৰপিছত ঢকাখানা কলেজৰ পৰা তাত অধ্যক্ষ হিচাপে আছিলোঁ আৰু ধেমাজি কলেজত তাতো দায়িত্বত আছিলোঁ কলেজখনৰ। তাৰপিছত যিখন নৰ্থ বেংক কলেজ বুলি কয় গেলামৰাত, সেইখন কলেজৰ পৰা হৈছে তাত মই লেকচাৰ হিচাপে অলপ কিছু কাম কৰিছিলোঁ। তাৰপিছত ঢকুৱাখানা কলেজৰ পৰা মই কটন কলেজলৈ আহোঁ, APSC ইণ্টাৰভিউ দি মই কৃতকাৰ্য হৈ যোগদান কৰোঁ। এইটো 1967 চন, 67ৰ আগষ্টৰ 3 তাৰিখে মই কটন কলেজত যোগদান কৰোঁ। কৰ্মজীৱনৰ মই তাত 14 বছৰ সম্পূৰ্ণ মই কটন কলেজত ইংৰাজী বিভাগৰ প্ৰথমে লেকচাৰাৰ আৰু পিছলৈ প্ৰফেচাৰ হিচাপে কাম কৰিলোঁ। আৰু এই 14 বছৰ সম্পূৰ্ণ কৰাৰ পিছত মই শিক্ষা প্ৰশাসনলৈ আহিলোঁ, এডুকেশ্যনেল এডমিনিষ্ট্ৰেশ্যন, আৰু ইয়াত প্ৰথমতে DDPI শিক্ষা উপ অধিকৰ্তা বুলি কয় নেকি, উপ অধিকৰ্তা, গতিকে DDPI জইন কৰি তাৰপিছত লাহে লাহে অলপ প্ৰমোশ্যন পাই পিছত মই DPI ৰেংকত গ'লোঁ আৰু তাত ডাইৰেক্টৰ হায়াৰ এডুকেশ্যন, অলপ দিন ডাইৰেক্টৰ SCRT, অলপ দিন ডাইৰেক্টৰ ছেকেণ্ডেৰী এডুকেশ্যন, এনেকৈ বেলেগ বেলেগ ঠাইত চাকৰি কৰিছিলোঁ। আৰু মাজতে অলপ ডেপুটেশ্যনত সেবাৰ অধ্যক্ষ হিচাপে চেয়াৰমেন হৈ পেলাই মই 3.5 বছৰ কাল তাৰ সেৱাৰ অধ্যক্ষ আছিলোঁ। আৰু সেই সময়তে একেলগে আকৌ আৰু এটা পদৰ্ম অধ্যক্ষ ষ্টেট ছিলেকশ্যন বোৰ্ড বুলি এটা, যিটো বোৰ্ডে কলেজৰ ছিনিয়ৰ টিচাৰবিলাকৰ, ছিনিয়ৰ যিবিলাক লেকচাৰাৰ, তেওঁলোকৰ নিৰ্বাচন কৰি ছিলেকশ্যন গ্ৰেড লেকচাৰাৰ হিচাপে তেওঁলোকক এটা আমি সুপাৰিচ কৰিছিলোঁ চৰকাৰৰ ওচৰত। আৰু চৰকাৰে আমাৰ সেই সুপাৰিচৰ ভিত্তিতে তেওঁলোকক ছিলেকশ্যন গ্ৰেড দিয়া কৰিছিলে। আৰু সেই ষ্টেট ছিলেকশ্যন বোৰ্ডৰো মই চেয়াৰমেন হিচাপে 4 বছৰৰ অধিক কাল থাকিলোঁ। অৱশ্যে সেইবিলাকৰ কিছুমান পদ মানে দায়িত্ব একেলগেও চলিছে, এটা এটা মূল দায়িত্ব, এটা ওপৰঞ্চি দায়িত্ব, এনেকৈ একেলগেও চলিছে, কেতিয়াবা হৈছে এজনীয়াভাৱেও কাম ক্ৰিয়া হৈছে। ছাৰ, আপুনি সেৱাৰ অধ্যক্ষ কালত কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হৈছিল? মানে এতিয়া বৰ্তমান আমি গম পাওঁ যে সেৱাৰ যিকোনো মেট্ৰিক বিশেষকৈ মানে HSLC সদায় কিবা নহয় কিবা এটা মানে বিশৃংখলতাৰ সৃষ্টি হয়, মানে এইটো চলোৱাৰ কাৰণে খুব কঠিন নেকি, বা কিহৰ কাৰণে এনেকুৱা ধৰণৰ হৈ আছে বুলি আপুনি ভাবে? বাৰু মই বেলেগ এটা কথা কলোঁ, মই অধ্যক্ষ হিচাপে যোগদান কৰাৰ পিছত মই বিশেষকৈ গুৰুত্ব দিছিলোঁ দুটাই মূল বিষয়, হৈছে সেৱাৰ এটা হ'ল শৈক্ষিক দিশটো, একাডেমিক দিশটো, যে ছাত্ৰ ছাত্ৰীয়ে কি পঢ়িব, সেই পঢ়া যিবিলাক কাৰিকুলাম ছিলেবাছ সেইবিলাক সু গুণমান সম্পন্ন হয় নহয়, সেইকাৰণে সেই কাৰিকুলাম ছিলেবাছ শুধৰাবলৈ গৈছিলোঁ আৰু অলপ উন্নত ধৰণৰ কাৰিকুলাম ছিলেবাছ যাতে কৰিব পাৰি তাৰ এটা প্ৰচেষ্টা কৰিছিলোঁ। তাৰপিছত পৰীক্ষাৰ দিশত এটা কাম কৰা হৈছিলে, সেইটো হ'ল 1977 চনত সেৱাই কম্পিউটাৰাইজ কৰিব খুজিছিলে মেট্ৰিকৰ ৰিজাল্টটো, আৰু সেইবাৰ ইমান ডাঙৰ সাপে খালে যে ৰিজাল্ট ইমানেই গোলমাল হ'ল
তাৰপিছত সেৱাই ভয়তে কম্পিউটাৰ হাত দিয়া নাই। তাৰপিছত মই যেতিয়া অধ্যক্ষ আছিলোঁ তেতিয়া এগৰাকী আমাৰ উদ্যোগী সচিবো আছিলে, আমি দুইজনে আলোচনা কৰি কম্পিউটাৰটো সকলোতে আৰম্ভ হৈছে, আমি যদি এনেকৈ বাদ দি থাকোঁ সদায় তেতিয়াহ'লেতো কম্পিউটাৰৰ ব্যৱহাৰ নহ'ব, সেইবুলি আমি কম্পিউটাৰ ব্যৱহাৰ আকৌ আৰম্ভ কৰিলোঁ 20 বছৰৰ পিছত। 1977ত পঢ়িছিলে, তাৰ 20 বছৰৰ পিছত আমি 1997 আকৌ কম্পিউটাৰেৰে ৰিজাল্ট দিয়াৰ চেষ্টা কৰিছোঁ আৰু খুব ভয়ে ভয়ে আৰম্ভ কৰিছোঁ, কাৰণ আকৌ আকৌ বাজনি ৰিজাল্টৰ খেলি মেলি হয় তেতিয়াখিনি, আৰু প্ৰথমবাৰ অলপ বছৰ গোলমাল হ'ল, তথাপি দ্বিতীয়বাৰৰ পিছৰ পৰা গোলমাল আহিলে আৰু সেই যে আমি অলপমান মানে অলপ মানে হেৰি হ'লেও গোলমাল হ'লেও আমি যে সাহস কৰি পেলাই আগবাঢ়ি গ'লোঁ সেইটো কাৰণে সেৱাত কম্পিউটাৰ যথেষ্ট চলি থাকিলে আৰু আজিকালি যে সোনকালে অলপ ফলাফল দিব পৰা হৈছে। সেই আৰু কম্পিউটাৰ বাৰু বহুত ভাল দিশ আছে, সেইবিলাক সম্পূৰ্ণ ব্যৱহাৰ কৰিব পৰা নাই এতিয়াও, ৰিজাল্ট এনালাইজ কৰি সেইবিলাকৰ ভিত্তিত শিক্ষা সংস্কাৰ কৰিব পাৰি সেইবিলাক কাম বৰকৈ হোৱাই নাই। আমি চেষ্টা কৰিছিলোঁ কিন্তু অংকত খুব বেয়া হয়, বিজ্ঞান খুব বেয়া হয়, সেইকাৰণে অংক বিজ্ঞানত শিক্ষকক বিশেষভাৱে প্ৰশিক্ষণ দি শিক্ষাৰ সেই অংক বিজ্ঞানৰ শিক্ষাৰ উন্নতি সাধন কৰিছিলোঁ। খেলি মেলি অকণমান পৰীক্ষাৰ ক্ষেত্ৰত থাকে যেতিয়া খুব নাৰ্ভাছ নাম্বাৰ হয়, সেৱাত লাখৰ ঘৰত ল'ৰা ছোৱালী পৰীক্ষা দিলোঁ, গতিকে লাখৰ ঘৰত যিবিলাক ডেটা হেণ্ডেল কৰিবলগীয়া হয় হিউমেন এৰাৰ কিছুমান হয়, যেনেকৈ সেই শিক্ষকজনে বহি চাইছে, বহি চাওঁতে ভালকৈ বহি নাচালে তেওঁলোকে এইটো যিমান পাব লাগে ছাত্ৰ ছাত্ৰী সিমান নম্বৰ দিলে আৰু পালে দিলে কিবা এটা সেই নম্বৰটো আকৌ মাৰ্কশ্বীটত ভৰাওঁতে তেওঁলোকে ভুল কৰে, এনেকুৱা কিবা নানা ধৰণৰ ভুল ধৰণ মই গোটেইখিনি ইয়াত ইয়াত আমি এই বিষয়টো ইয়াত আলোচনা কৰিলে বেলেগ আলোচনা নহ'ব, সেইকাৰণে সেইটো বাদ দিলোঁ। কিন্তু নানা ধৰণৰ ভুল হয়, হিউমেন এৰাৰ কিছুমান হয় আৰু সেইবিলাক সাধাৰণতে ভুলবোৰ হয় কাৰণে এটা ৰি এক্সামিনেশ্যন বুলি এটা ব্যৱস্থা থাকে, যদি কাৰোবাৰ ভুল হৈছে বুলি ভাবিছে যে এটা যে তেওঁৰ অংকটো অংকৰ নম্বৰটো দেখি দেখি ভুল, তেতিয়া তেওঁলোকে আকৌ দৰখাস্ত কৰি তেওঁ সকলোবোৰ শুধৰাৰ ব্যৱস্থা কৰিব পাৰে। কিন্তু সকলোৱে জাষ্টিচ পায় বুলি মই ক'ব নোৱাৰোঁ, কিছুমানে যদিও ভুলৰ শুধৰণ দৰখাস্ত দিয়ে আৰু আকৌ চোৱা বহিব চোৱা হয় বুলিও কোৱা হয়, কিন্তু আচলতে কিমানে জাষ্টিচ পায় যদি অধ্যক্ষ আছিলোঁ যদিও মোৰ নিজৰো অলপমান সন্দেহ হৈছে। Subscribe this Amrit Pegu Blogs channels for more videos.